অনলাইনত কাপোৰ কিনিবলৈ গৈ প্ৰবঞ্চিত হৈছে যুৱতী অনলাইনত লেনদেন কৰি হেৰুৱালে 1,09,753 টকা মহানগৰীৰ হাতগাঁও থানাৰ অন্তৰ্গত প্ৰগতি নগৰৰ ঘটনা এয়া অৰ্বানিক নামৰ এপৰ জৰিয়তে জিন্স পেণ্ট ক্ৰয় কৰিছিল অংকিতা ৰয়ে পাছে মন পছন্দ নোহোৱাত ঘূৰাই দিছিল অৰ্বানিকক আৰু পেণ্টটো ঘূৰাই লোৱাৰ বাবে অৰ্বানিকৰ হেল্পলাইন নম্বৰলৈ ফোন অংকিতাৰ অংকিতাৰ পৰা প্ৰতিষ্ঠানটোৰ কৰ্মচাৰীয়ে সংগ্ৰহ কৰে বেংক একাউণ্ট এ টি এমৰ তথ্য তাৰ পিছতেই অৰ্বানিকে অংকিতাৰ একাউণ্টৰ পৰা 5 বৰত লুটি নিয়ে মুঠ 1,09,753 টকা দুজনী অৰ্বানিক যিটো নামৰ এটা এপ আছে সেই এপটোৰ যোগেৰে এটা পেণ্ট কিনিছিল জিন্স পেণ্ট এটা কিনিছিল সেই পেণ্টটো তাইৰ গাত হোৱা নাছিল পেণ্টটো নহওঁতে তাই পেণ্টটো ৰিটাৰ্ণ কৰিছিল পেণ্টটো ৰিটাৰ্ণ কৰোঁতে তেওঁলোকে পইচাটো কেছ দিয়া নাছিল আমি কেছ দি কিনিছিল লৈছিলোঁ পেণ্টটো কিন্তু তেওঁলোকে পইচাটো কৈছে কি আমি অনলাইন পে'মেণ্ট কৰাই দিম আপোনালোকৰ একাউণ্টছ পে' কৰাম এনেকৈ ক'লে একাউণ্টছ পে' কৰাম বুলি কৈ 15 দিনমান হৈ গ'ল আজি মোৰ ছোৱালীজনী বাৰে বাৰে ফোন কৰোঁতে ক'লে কি আপোনালোকৰ এ টি এম নাম্বাৰটো দিব লাগিব ইউ পি আই নাম্বাৰ দিব লাগিব তাত আমি পইচাটো ভৰাই দিম এনেকৈ ক'লে ভৰাই দিম ক'লে এটকা এটা ভৰাই চাম আমি যদি এটকাটো যায় তেতিয়াহ'লে আমি 1,100 টকা 1,200 টকাটো মই ভৰাই দিম 1,200 টকাটো মই ভৰাই দিম এনেকৈ ক'লে তাৰপিছত সেইটো ভৰাই দিব ক'ত বাকী গোটেইখিনি পইচা 1,23,000 কিমান টকা আছিল মানে তাৰ 13,000 টকাহে দাম আমি ততাতৈয়াকৈ বেংকত গ'লোঁ সেইখিনি লক কৰি দিয়াৰ বিনিময়ত 13,000 টকাটো বাছিল 1,10,000 টকাটো লৈ গৈছিলোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত